সঘনাই মোবাইল নাইবা ৰিলছ চায় নেকি তেন্তে হ'ব পাৰে চকুৰ গুৰুতৰ সমস্যা চিকিৎসকৰ ভয়ংকৰ তথ্য হ'ব পাৰে মানসিক ৰোগ আজিকালি বহুলোক ৰিল চোৱাত অভ্যস্ত হৈ পৰিছে ইনষ্টাগ্ৰাম ফেচবুক ইউটিউব আদি ছ'চিয়েল মিডিয়া প্লেটফৰ্মত ভিডিঅ' চোৱাৰ প্ৰৱণতা বৃদ্ধি পাইছে কিন্তু এই অভ্যাস মানসিক স্বাস্থ্যৰ ক্ষেত্ৰতেই নহয় চকুৰ বাবেও বিপদজনক চিকিৎসকসকলে কয় যে বেছি সময় ধৰি ৰিলছ চাই থকাৰ ফলত ৰিলছ ইনডিউজ অৰ্থাৎ চকুৰ লগত জড়িত গুৰুতৰ সমস্যা বৃদ্ধি পাইছে বিশেষকৈ যুৱক যুৱতী আৰু শিশুসকল ইয়াৰ দ্বাৰা আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছে ৰিলছৰ ফলত বৃদ্ধি চকুৰ ৰোগ বিশেষজ্ঞসকলে জনোৱা অনুসৰি ৰীলসমূহ এনেধৰণে ডিজাইন কৰা হয় যাতে তাৰ প্ৰতি মানুহ আকৰ্ষিত হয় আৰু বহু সময় ধৰি চাই থাকে ইয়াৰ ফলত মানুহে বহু সময় ৰীলচ চাই থাকে যাৰ ফলত চকুৰ তৃপ্তিপনিৰ হাৰ পঞ্চাছ শতাংশ হ্ৰাস পায় ইয়াৰ ফলত চকু শুকান দৃষ্টিশক্তি দুৰ্বল মূৰৰ ব্যাধি সমস্যা হ'ব পাৰে বিশেষজ্ঞসকলৰ মতে যদিহে এই অভ্যাস নিয়ন্ত্ৰণ কৰা নহয় তেন্তে চকুৰ দৃষ্টিশক্তি স্থায়ীভাৱে কমি যাব পাৰে ইয়াৰ উপৰি শিশুসকল কম বয়সতে মায়'পিয়াত আক্ৰান্ত হ'ব পাৰে লগতে বহু সময় মোবাইল নাইবা ৰিল চাই থাকিলে হ'ব পাৰে বিভিন্ন ধৰণৰ মানসিক ৰোগ ইয়াকলৈ বিশেষজ্ঞসকলে দিছে কেইটামান গুৰুত্বপূৰ্ণ পৰামৰ্শ এটা বিশেষ নিয়ম হ'ল প্ৰতি বিছ মিনিটৰ মূৰে মূৰে বিছ ছেকেণ্ডৰ বাবে বিছ ফুট দূৰলৈ চাওক ইয়াৰ দ্বাৰা চকুৱে সকাহ পাব চকু টিপিয়াই থকাৰ অভ্যাস কৰক স্ক্ৰীণত চাই থকাৰ সময়ত চকু টিপিয়াই থকাৰ অভ্যাস কৰক ইয়াৰ ফলত চকু শুকান নহয় পৰ্দাৰ সময় হ্ৰাস কৰক আপুনি ৰিলচ চোৱা সময় হ্ৰাস কৰিব পাৰে ডিজিটেল ডিটক্স কৰক সপ্তাহত অন্ততঃ এদিন মোবাইল লেপটপ বা টিভিৰ পৰা আঁতৰি থাকক ইয়াৰ ফলত আপোনাৰ চকু আৰু মন শান্ত হ'ব ব্লু লাইট আপোনাৰ স্মাৰ্টফোন বা কম্পিউটাৰত ব্লু লাইট ফিল্টাৰ অন কৰক বা এণ্টিগ্লেয়াৰ চশমা পিন্ধক নিশা মোবাইল কমকৈ ব্যৱহাৰ কৰক নিশা শোৱাৰ আগতে স্ক্ৰীণ চোৱাৰ পৰা বিৰত থাকক ইয়াৰ ফলত চকুত চাপ কম হয় আৰু সঠিকভাৱে শুব পাৰে নিউজ ডেস্ক ৰিপৰ্ট এনিটক্স ভোটৰ বিপৰীতে ৰাইজৰ স্বাৰ্থত